সকলোকে নমস্কাৰ জনাইছোঁ। আজি 8 ছেপ্টেম্বৰ, সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ আজি জন্মদিন। 1926 চনত শদিয়াত আজি এই তাৰিখতে তেওঁৰ জন্ম হৈছিল আৰু তেওঁৰ জন্ম হোৱা আজি 100তম বছৰত ভৰি দিলেহি। এই শতবাৰ্ষিকীৰ সময়ত, তেওঁৰ এই জন্ম শতবাৰ্ষিকীৰ সময়ত অসমৰ লগতে বিভিন্ন ঠাইত ইয়াক উদযাপন কৰাৰ ব্যৱস্থা কৰা হৈছে আৰু আজিৰ এই পবিত্ৰ ক্ষণত মই ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকালৈ মোৰ হৃদয়ৰ গভীৰ কোণৰ পৰা শতকোটি নমন কৰিছোঁ। আৰু আজি এই পবিত্ৰ দিনটোতে মই মোৰ দেউতা শ্ৰদ্ধাৰ শ্ৰী নগেন শৰ্মাৰ দ্বাৰা ৰচিত এটা কবিতা আবৃত্তি কৰি ডক্টৰ ভূপেন হাজৰিকালৈ শ্ৰদ্ধা জনাবলৈ চেষ্টা কৰিছোঁ। কিবা যদি ভুল হয় ক্ষমা কৰিব। কবিতাৰ শিৰোনাম বিশ্ববন্দিত ভূপেনদালৈ শ্ৰদ্ধাঞ্জলি। গানৰ শেষত এটা নতুন গান, ধুমুহাৰ শেষত আকৌ প্ৰচণ্ড ধুমুহা, গজিছে নতুন গান গানৰ দেহতে, মানুহক কনোৱা গান, মানুহক হহুৱা গান, মানুহক প্ৰেৰণা দিয়া গান, পদূলিমুখৰ কৰবীজোপাৰ লাহিপাহিত, শিমলু আৰু মদাৰৰ ৰাঙলী ৰেণুৰ মাজত গান, মাথো গান, সকলোতে মেলিছে গজালি নতুন গানৰ। অগ্নিযুগৰ ফিৰিঙতি তুমি, বিশ্ববন্দিত, বিশ্ববিশ্ৰুত, বিশ্বমানৱ তুমি। হে অসমীয়া আইৰ মুকুটবিহীন সম্ৰাট, বুকুত ভৰাই প্ৰচণ্ড ধুমুহাৰ শক্তি, ব্ৰজৰ দৰে কঠিন উদাত্ত কণ্ঠেৰে মুকুতিৰ গীত গাই ফুৰা যাযাবৰ তুমি। মহাবাহু ব্ৰহ্মপুত্ৰৰ বিশাল বুকুত বেদনাসিক্ত কৰুণ কান্দোনখিনি সযত্নে লুকুৱাই কেৱল হাঁহিকে বিলালা বিশ্ববাসীক। লাঞ্জিত নিপীড়িত আৰু দলিত জনতাৰ তুমি যেন জীৱন্ত প্ৰতিম্ভূ, আস্থাহীনতাৰ যেন গভীৰ আস্থা, মানৱীয় অনুভূতিৰে ভৰা গীতিকাৰ তুমি। তুমি সুৰকাৰ, কবি, লেখক আৰু বিপ্লৱী নিবন্ধকাৰ, জীৱন্তে কিংবদন্তী তুমি, আজন্ম শিল্পী। গীতৰ কক্ষপথত উৰা মাথো তেজস্বী উল্কা, গভীৰ সৌন্দৰ্যবোধৰ আচ্ছাদনেৰে বুকু জুৰোৱা প্ৰেমৰ চাদৰখন গাত মেৰিয়াই, বৰলুইতৰ কোবাল বুকুৱেদি প্ৰেমৰ ডিঙা বাই পালাগৈ গভীৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালাৰ মাজ। মিছিছিপি, ভলগা আৰু গংগাৰ দুয়োটা পাৰতে সিঁচি দিলা অসমৰ কেঁচা মাটিৰ গোন্ধ থকা লোক সংস্কৃতিৰ বাৰে ৰহণীয়া কঠীয়াৰ বীজ। প্ৰেমৰ গীতেৰে জংকাৰিত হৈ উঠিল গোটেই পৃথিৱী। হে বিশ্বমানৱ, চিৰজ্যোতিষ্মান তুমি বিশ্বৰত্ন, তোমাৰ সোৱণনিৰ পবিত্ৰ থলীৰ পৰা নিবেদিলোঁ মোৰ শত সহস্ৰ গভীৰ শ্ৰদ্ধা। ধন্যবাদ। এই কবিতাটো মোৰ দেউতাই লিখিছিলে আৰু তেওঁৰ দ্বাৰা ৰচিত এই কবিতাটোত তেখেতৰ কবিতা পুথি ৯ অংকুৰ বিচাৰিত তেওঁ লিখিছিলে আৰু তাৰ পৰাই চাই মই আচলতে কবিতাটো আবৃত্তি কৰাৰ চেষ্টা কৰিছোঁ। গতিকে কিবা ভুল হৈছে যদি ক্ষমা কৰিব। আৰু এই কবিতাটোৰ জৰিয়তে মই পুনৰবাৰ ডক্টৰ ভূপেন হাজৰিকালৈ মই শ্ৰদ্ধা নিবেদিলোঁ। ধন্যবাদ।